পিনাকানলৈ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম। আজি আমি এনালাইচিছ কৰিম সোমবাৰ মানে 23 ডিচেম্বৰৰ কাৰণে নিফটি বেংক নিফটি ফুল এনালাইচিছ। ইয়াৰ আগতে আমি যোৱাকালি যিটো ভিডিঅ' এটা কথা জনাইছিলোঁ যে মাৰ্কেটে 24,050লৈকে এবাৰ আহিব পাৰে, তাৰপিছত এটা ৰঙা কেণ্ডেল এডাল বনাই দি দিব। চ' এক্সাক্টলি সেইটো প্লে হৈছে, বাট আমি ইমানো ভবা নাছিলোঁ যে ইমানো তলত আহি যাব বুলি। এক্সপেক্টেশ্যন এইটো 780লৈকে 780 কি 750লৈকে ভাবি থৈছিলোঁ। তো এইটো 750 ইমানখিনিলৈকে আহিব বুলি ভাবি থৈছিলোঁ, কিন্তু মাৰ্কেট অলপমান এক্সটেণ্ড কৰি দিছে আজি। এইটো এই চেনচেক্সৰ এক্সপাইৰী আছিল আৰু মানে মাৰ্কেটখনৰ অলপমান ইৰিলিভেণ্ট মুভমেণ্ট দি আছে। চ' এইটো ভলিউম কম, মাৰ্কেটখনত ভলিউম যিহেতু কম, সেইকাৰণে চেল অৰ্ডাৰো যদি লগায় যিকোনো অদ্ভুত ৰেটত এক্সিকিউশ্যন হয়। চ' নেক্সট যিটো এটা মানে ছাপৰ্ট বুলি ক'ব নোৱাৰোঁ, মাৰ্কেটখনৰ চেণ্টিমেণ্ট ফাৰ্ষ্ট চেঞ্জ হ'ব লাগিব। ঠিক আছে, এই মাৰ্কেটখনৰ চেণ্টিমেণ্ট ইমান সোনকালে চেঞ্জ হোৱাটো অলপমান দিগদাৰ আছে। MTM লছটোতো হৈ আছে, বাট চবতছে ডাঙৰ প্ৰব্লেম মাৰ্কেটৰ ষ্ট্ৰাকচাৰখিনি বা মাৰ্কেটৰ যিবোৰ প্ৰাইচ ডেমেজ হৈছে ন, সেইটো বহুত ডাঙৰ বস্তু। কিছুমান চব শ্বেয়াৰে যদি আপোনাৰ 1-2%কৈ তলত পৰিছে, সেইটো তথাপি ঠিক আছে, কিন্তু কিছুমান ষ্টক আছে যেনেকুৱা মানে বহুত ফেভৰেট শ্বেয়াৰ্ছ হয়, লাইক চিমেন্স কয়, কিছুমানে চিমেন্স কয়, কিছুমানে জাৰ্মানীয়ে চিমেন্স বুলি কয়। সেইটো আজি ষ্টকটো আজি ছিংগল ডে এৰাউণ্ড 9.5% তলত। RBL বেংক 8-9% তলত। কোফ'জ বা এইবোৰ যিমান PFC কিছুমান ষ্টক সেইবোৰ 6-7% তলত। চ' এইবোৰ বস্তু মানে যিটো প্ৰাইচ ডেমেজ হৈছে ন, আৰু এইবোৰ ডাঙৰ ষ্টকছ, সেইবোৰত যেতিয়া প্ৰাইচ ডেমেজ হয় তেনেহ'লে কি হয়, যিহেতু সিহঁতৰ মাৰ্কেট কেপ বহুত বেছি। চ' ইহঁতৰ যেতিয়া প্ৰাইচ ডেমেজ হয় তেনেহ'লে মাৰ্কেটত প্ৰেছাৰ বহুত বেছি আহে। ডাঙৰ ষ্টকত যদি কাট আহে ন, তেনেহ'লে লিকুইডিটিটো অভাৱ হৈ যায়। চ' আজি এইটো মানে এনেকুৱা যদি ঘটিছে, তেনেহ'লে মাৰ্কেটত আজি আমাৰ মাৰ্জিন কল অলৰেডি আহিছিল, কিছুমান এডজাষ্ট কৰিব লগা হৈছে। চ' মই মাৰ্কেটখনৰ বেছি টেকনিকেলিটি নাযাওঁ, কথাটো জনাব লাগে এতিয়া যে যদি এনেকুৱা বস্তু হয় তেনেহ'লে মাৰ্কেটত এদিন দুদিন ইয়াৰ এফেক্ট বহুত ভাইলেণ্ট হ'ব। চ' সেই ভাইলেণ্টত আৰু কিমান তললৈকে যায় এইটো ক'ব নোৱাৰি। ঠিক আছে, আজি ধুনীয়া এটা ট্ৰেড আছিল, যিটো অলৰেডি মই যোৱাকালিৰ ভিডিঅ'টো বুজাই দিছিলোঁ একচুৱেলি কি হ'ব লগা আছিল। চ' আপোনালোকে যদি সেই বস্তুটো বুজি পাইছে, মানে তেতিয়াহ'লে কেনেকৈ ভাবিব লাগে সেইটো যদি বুজি পাইছে, তেনেহ'লে আজি ভাল প্ৰফিট বনাব পাৰে। বাকী একো মই ইমান বুজাব নাযাওঁ, বাট এতিয়া মেইন কথাটো হৈছে আজি পৰ্টফলিঅ' ডেমেজ হৈছে। চ' তাৰ কাৰণে কি হয়, আমি এটা ইউটিউব লাইভত আহিম অহাকালি এই 10:30 বজাত। আপোনালোকে জইন কৰিব পাৰে। আপোনালোকে কমেণ্টত লিখি দিব কেনেকুৱা কি প্ৰশ্ন আহে, সেইবোৰ লিখি দিব, আমি তাতে বুজাম। নেক্সট এতিয়া মানডেৰ কাৰণে কি হ'ব, মানডে আমি গেপ ডাউন এটাতো আছে। গেপ ডাউনত মোক লাগি আছে গেপ ডাউন হ'ব। অ'কে, মানে যেনেকুৱা ষ্ট্ৰাকচাৰ গ্ল'বেলিও ইমান এটা পজিটিভ নাই, চ' গেপ ডাউন এটা এক্সপেক্টেশ্যন আছে। ঠিক আছে, এতিয়া গেপ ডাউনৰ পিছত কি হ'ব? গেপ ডাউনৰ পিছত কিন্তু এটা কথা মই কওঁ, মাৰ্কেটখনত ৰিকভাৰী শ্বাৰ্প আহিব পাৰে। মই এইকাৰণেই কৈছোঁ ৰিকভাৰী শ্বাৰ্প, কাৰণ আজি যিটো হৈছে, আজি যিটো ইয়াতে বহুত মানে চাফা হৈ গৈছে পজিশ্যন। তো গেপ ডাউন এটা খুলি পেলাই মই এনেকুৱা এটা হ'ব পাৰে, চাপ'জ এইটোত 490 বা 450 ইমানত পৰা এইটো ৰেড হৈ আছে। ঠিক আছে, মই গ্ৰীণ কৰাই দিব লাগিব। এনেকুৱা এডাল কেণ্ডেল বনাব পাৰে। ঠিক আছে, এইটো মানে গেপ ডাউন খুলি পেলাই আজি যিটো তলত পৰিছে ন, প্ৰায় কিমান 24,000ৰ পৰা প্ৰায় 23,500। চ' ইয়াৰ 50% কিমান হ'ব, 23,750। চ' ইমানলৈকে এটা মুভমেণ্ট আহিব পাৰে, বা তাতকৈ যদি বেছি আহি যায় তো ডেট উইল বি কনচিডাৰ্ড এজ এ ভেৰি বুলিছ চাইন ফৰ নেক্সট উইক। ঠিক আছে, অপশ্যন চেইন আজি মই নকৰোঁ, কাৰণ অপশ্যন চেইনত মানে যিবোৰ ডেটা আছে দ'জ আৰ লাইক মানে সেইবোৰ বহুতে মানে স্কেৰী পজিশ্যন হয়। এইবোৰ মানে ভয় খুৱাবৰ কাৰণে পজিশ্যন যিবোৰ বনায় ন, তেনেকুৱা পজিশ্যন বনাই আছে। চ' মই অপশ্যন চেইনতো মই তথাপি ঠিক আছে এইটো এটা ভিডিঅ'ত দি দিওঁ। চাওক কেনেকৈ কল ৰাইটিং আৰু পুট ৰাইটিঙৰ এইটো হৈছে 26,600, তেওঁলোকেও ফচি আছে। চ' আৰু 23,500 কোনো আজিতো ৰাইট কৰিব পৰা ক্ষমতাই নাই আৰু যি ৰাইট হৈছে কল ৰাইটিঙত হৈছে বাছ। আৰু মিড কেপৰটো আজি ক'ব নালাগে। মিড কেপত মানে আজি বহুত মানে ইনভেষ্টৰ মানে আইডাৰ ডিমেট একাউণ্ট বন্ধ কৰিব, নহ'লে তেওঁলোকে নমস্কাৰ দিব মাৰ্কেটত। এনেকুৱা হৈছে, কাৰণ
এই যদিও ইয়াৰ পৰা 23,400ৰ পৰা 24,800 গৈছিল ন, তেতিয়া তেওঁলোকৰ পৰ্টফলিঅ'ত জাষ্ট 2 বা 3%হে মানে ৰিকভাৰী হৈছিল। আৰু আজি মানে অলৰেডি তেওঁলোক 30-40% ডাউনে আছিল। আৰু এইটো যিটো ৰিকভাৰী হৈছিল ন, এইটো 23,000ৰ পৰা 24,000, এইটো এতিয়া নৱেম্বৰত, আৰু তেতিয়া তেওঁলোকৰ পৰ্টফলিঅ' জাষ্ট 2 বা 3%হে মানে এপ্ৰিচিয়েট হৈছিল এইখিনি ৰিকভাৰীত। আৰু আজি যিটো ফল হৈছে ন, অলমষ্ট 6-7%ৰ পৰ্টফলিঅ' আৰু গুচি গৈছে। চ' ডাউন ট্ৰেণ্ডত আছে তেওঁলোকৰ পৰ্টফলিঅ'। চ' ইটছ এ ভেৰি মানে প্ৰব্লেমেটিক হয়। বাকীখিনি ইমানখিনি বুজাই দিলোঁ। এইটো ইয়াৰ ওপৰত আৰু বুজাব নোৱাৰি, কাৰণ চবৰে আজি ট্ৰেডিঙতকৈ নিজৰ পৰ্টফলিঅ'ৰ কথাটো বেছি চিন্তা কৰি আছে যে। চ' সেইকাৰণে আমি অহাকালি এটা লাইভ কৰিম। এনালাইচিছটো এনেকুৱাই যে বাই চান্স এইটো গেপ ডাউন খুলিব, ঠিক আছে, গেপ ডাউন খুলি পেলাই বোধহয় অলপমান তলত আহি পেলাই ৰিকভাৰী এনেকৈ লৈ ল'ব। চ' মেক্সিমাম এইটো 23,350 ইমানখিনি। বা গেপ ডাউন আজি যিহেতু 587ত ক্ল'জ দিছে, চ' ইয়াৰ পৰা 100 পইণ্টছ হ'লে কিমান হ'ব? 23,480 নহ'লেও এটলিষ্ট সেই 400 মানত ছাপোৰ্ট লৈ পেলাই ৰিভাৰ্চেল ল'ব লাগে ইন দ্য চেন্স আজি যিমানখিনি সেই যে এক্সপাইৰী ৰিলেটেডটো আছিল, ছিৰিজৰ আনৱাইণ্ডিঙো আছিল, তাৰ লগতে ভলিউমছৰ বহুত অভাৱ আছিল। চ' তাৰ কাৰণে প্ৰাইচ ডেমেজ বেছিকৈ হৈছে। আৰু আজি মাৰ্কেটে বোধহয় চবকে খালী কৰিব খুজি আছিল নেকি, তেনেকুৱা লাগি আছে। সেইকাৰণে মাৰ্কেটত তলত বেছি পৰিছে। ইয়াৰ পৰা আমি ৰিভাৰ্চেলৰ এটা এক্সপেক্টেশ্যন এটা ৰাখি থ'ব পাৰোঁ। অলৰেডি আমাৰ M2M টো আজি বহুতখিনিয়ে ডাউন হৈছে, মানে ট্ৰেডিং বেলেঞ্চো নিগেটিভতে আছে, তথাপি কিছুমান এডজাষ্ট কৰিব লাগিব। মই সেইকাৰণে কি কৰিছিলোঁ, লাষ্ট উইকতে মই যেতিয়া এইখিনি আহিছিল ন, লগে লগে মই মানে লাৰ্জ কেপলৈকে গোটেইখিনি লৈ গৈছিলোঁ ট্ৰেডিং পজিশ্যন। তো সেইটোৱে মোক মানে বচালে, যদিও আজি নিগেটিভ আছে তথাপি বচাইছে। সেইকাৰণে মোৰ বেছি প্ৰাইচ ডেমেজ মোৰ বেছি হোৱা নাই, বাট কিছুমান মানে পজিশ্যন আছিল সেইবোৰ 2% মান বেছি তলত গৈছে। চ' সেইকাৰণে মোৰ M2M টো অলপমান বেছি এই দেখাই আছে। বাট চকে ৰিকভাৰীত মই এইটো ৰিকভাৰী কৰি ল'ম। আৰু বোধহয় এইটো নেক্সট উইকত মই ভালেখিনি M2M এটলিষ্ট গ্ৰীণত আহি যাব পাৰে, ঠিক নাই। সেইটো অহাকালি আপোনালোকে জইন কৰিব। আৰু বেংক নিফটি এটা কথা, বেংক নিফটিত মোৰ ইয়াৰ পৰা ছাপোৰ্ট লৈ পেলাই 3বাৰ এওঁলোকে ৰেজিষ্টেণ্ট দেখাইছে ন। চ' কি হ'ব এইবাৰ বোধহয় দে উইল এটেম্প টু ব্ৰেক এ নিউ অল টাইম হাই। হয় এনেকুৱা বেংক নিফটি যিটো মানে ছিগনেচাৰ হয়, এইটো বোধহয় বেংক নিফটিয়ে ওপৰলৈকে টানাৰ কাৰণে ৰেডি হৈ আছে। জাষ্ট এটা ট্ৰিগাৰ লাগে, বা ৰিজাল্টত কিবা কিবি আহিলে। এইবাৰ ৰিজাল্টটো আহি আছে জানুৱাৰী, তো তাৰ আগে পজিশ্যনবোৰ বনাব তেওঁলোকে। চ' বাই দ্য টাইম বেংক নিফটিত মই ষ্ট্ৰং আছোঁ অলপমান, তথাপি যদিও মানে বুল ষ্ট্ৰেপ হৈছে, বাট আই এম লিটিল বিট বুলিছ ইন বেংকছ। থেংক ইউ।